উচ্চৰিত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে আৰু সেই সময়তে আৰক্ষীয়ে নাৰিকলৰ পানী খাইছে ডাব নাৰিকলৰ পানী খাই আৰক্ষীয়ে গৰম গুচাবলৈ চেষ্টা কৰিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে ভিডিঅ' আৰু সেই সময়তে আৰক্ষীয়ে ধমকো খাইছে অন কেমেৰা নাৰিকলৰ পানী খাই থকা আৰক্ষীয়ে ধমক খোৱা ভিডিঅ'ই এতিয়া ছ'চিয়েল মিডিয়াত খলকণৰ সৃষ্টি কৰিছে বুঢ়াচাপৰিত উচ্ছেদ চলিছিল আৰু উচ্ছেদৰ সময়ত কি ঘটিছিল আমি আপোনালোকক দেখুৱাইছো ৰেড চাৰ্কলত আপুনি দেখিছে এজন আৰক্ষী জোৱানজনে ধমক খাইছে ভিডিঅ'টো ভালদরে চাও এই নারিকল গছডাল কাটি লওয়া হয়েছে তারপর এনেদরে নারিকল লই যাওয়া হয়েছে নারিকল কেটা এনেদরে কটা হয়েছে যাতে নারিকলের পানি খাবলে সুবিধা হয় আরক্ষী জওয়ানজনে নারিকলের পানি খাবলে সেই ঠাইরপর নারিকল দুটা লই গেছে লগে লগে সেউজিয়া রঙের সোয়েটার পিন্ধা এজনে তেওঁক ধমক দিছে আর ধমক শুনিয়েই লগে লগে হাতেরপর নারিকল দুটা পেলাই দিছে তেওঁ ইমানেই ডাঙরক ধমক শুনিলে যে হাতত থকা নারিকল দুটা তেওঁর হাতেরপ্রায় পড়ি গেছে দৃশ্যটো এবাৰ ভালদৰে চাওক এয়া বুঢ়াচাপৰিৰ দৃশ্য বুঢ়াচাপৰিৰ যিটো সময়ত উচ্ছেদ চলি আছে সেইটো সময়তে কলগছ কটা হৈছে সেইটো সময়তে নাৰিকল গছ কটা হৈছে সেইটো সময়তে তামোল গছ কটা হৈছে খেতিপথাৰৰ ওপৰত ট্ৰেক্টৰ চলিছে আৰু খেতিপথাৰৰ পৰা কেনেদৰে সামগ্ৰীসমূহ সংগ্ৰহ কৰা হৈছিল এই ভিডিঅ' আমি যোৱাকালি আপোনালোকক দেখুৱাইছিলোঁ কালিৰ দিনটোত আপুনি দেখিবলৈ পাইছিলে নাৰিকলৰ পানী খাবলৈ আৰক্ষী জোৱানে কেনেদৰে হেতা ওপৰা লগাইছিলে কালি আমি আপোনালোকক দেখুৱাইছিলোঁ এয়া আছিল কালিৰ দৃশ্য কালি আমি আপোনালোকক দেখুৱাইছিলোঁ চাওক এই ৰেড চাৰ্কলৰ ভিতৰত আপুনি দেখিবলৈ পাব এই আৰক্ষী জোৱানে কেনেদৰে নাৰিকল পানী খাবৰ বাবে নাৰিকল খাবৰ বাবে হেতা ওপৰা লগাইছে প্ৰথমতে উচ্ছেদৰ নামত গছডাল কাটি লৈছে নাৰিকল গছডাল প্ৰথমে কাটি লৈছে নাৰিকল গছডাল কাটি উঠি তাৰ পৰা নাৰিকল সংগ্ৰহ কৰাত ব্যস্ত হৈ পৰিছে নাৰিকল সংগ্ৰহ কৰিছে আপুনি যদি কৰ্ণাৰৰ ফালে চাই তেতিয়াহ'লে দেখিব কেইজনমান যুৱক ওলাব অলপ সময় পিছতে আৰু সেই যুৱককেইজনে খেতিপথাৰৰ পৰা গাজৰ সংগ্ৰহ কৰাত ব্যস্ত হৈ পৰিব এয়া আৰক্ষীয়ে হাতে হাতে নাৰিকল লৈ এনেদৰে সেই ঠাইৰ পৰা গমন কৰিছে হঠাৎ এগৰাকী মহিলা আহি সেই ঠাইত উপস্থিত হয় মহিলাগৰাকীৰ হাততো কেইটামান গাজৰ আছে আৰু মহিলাগৰাকীয়ে ধমক দিয়ে আৰক্ষীক আৰু মহিলাগৰাকীৰ ধমক শুনি আৰক্ষীয়ে সেই ঠাইৰ পৰা গমন কৰে হাতত নাৰিকল লৈ গোটেইকেইজন আৰক্ষীয়ে সেই ঠাইৰ পৰা গমন কৰে হয়তো মহিলাগৰাকী সেই নাৰিকল গছডাল যোনে ৰোপণ কৰিছিল তেওঁৰ কোনোবা হয় বা অংগহী মংগহী নাই বা মহিলাগৰাকীয়েও হয়তো কোনোবা দিনত সেই নাৰিকল গছডাল ৰোপণ কৰিছিল এয়া আছিল কালিৰ দৃশ্য আপুনি সেয়া চাওক কেনেদৰে খেতিপথাৰৰ পৰা গাজৰ সংগ্ৰহ কৰিছিল কেইজনমান যুৱকে এয়া বুঢ়া চাপৰিত কালিৰ দৃশ্য আজিৰ দৃশ্য পুনৰ আমি আপোনালোকক দেখুৱাম য'ত আজি এনেদৰে নাৰিকল সংগ্ৰহ কৰিছিল আৰক্ষীয়ে আৰক্ষী জোৱানে এফালে খাব পানী নাপায় হাহাকাৰ কৰিছে উচ্ছেদিত তেওঁলোকৰ ঘৰ ভাঙি পেলোৱা হৈছে চকুৰ সন্মুখত তেওঁলোকৰ ঘৰ ভাঙি পেলোৱা হৈছে যিসকলে চৰকাৰী ভূমি দখল কৰি নাৰিকল গছ লগাইছিলে সেই নাৰিকল গছ কাটি পেলোৱা হৈছে তামোল গছ লগোৱাসকলৰ তামোল কাটি পেলোৱা হৈছে খেৰৰ পুঁজি পৰ্যন্ত ভাঙি পেলোৱা হৈছে খেতিপথাৰত বুলডোজাৰ চলিছে ট্ৰেক্টৰ চলিছে ঘৰ মছজিদ সকলোতে বুলডোজাৰ চলিছে সকলো ভাঙি পেলোৱা হৈছে আৰু খোৱা পানীৰ বাবে গৰ্ভৱতী মহিলাই কেনেদৰে হাহাকাৰ কৰিছিল কালিৰ দিনটোত আমি আপোনালোকক দেখুৱাইছোঁ নিশাৰ ভাগত কেনেদৰে ঠাণ্ডাত কপি কপি মানুহে আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে সেয়াও আমি দেখুৱাইছিলোঁ আৰু সেই সময়তে আমি আপোনালোকক দেখুৱাইছোঁ গছ কাটি কেনেদৰে উচ্ছেদস্থলীৰ পৰা নাৰিকল সংগ্ৰহ কৰিছিলে আৰক্ষীয়ে আৰক্ষীয়ে নাৰিকল সংগ্ৰহ কৰাৰ সময়তে এজনে ধমক দিছিল সেউজীয়া ৰঙৰ চুৱেটাৰ পিন্ধা এজনৰ ধমক খাই আৰক্ষীৰ হাতৰ পৰাই পৰি গ'ল নাৰিকল দুটা দৃশ্যটো এবাৰ এম্বুলেঞ্চৰ সৈতে আপুনি চাওক আমি ডাবল উইণ্ডত আপোনালোকক দুটা ভিডিঅ' দেখুৱাইছোঁ দুটা ভিডিঅ' আপুনি এবাৰ ভালদৰে চাওক দুটা দৃশ্যত আপুনি দেখিবলৈ পাব আৰক্ষীয়ে কেনেদৰে নাৰিকলৰ পানী খাবৰ বাবে হেতা ওপৰা লগাইছে দুটা দৃশ্যতে আপুনি দেখিবলৈ পাব এয়া বুঢ়া চাপৰিৰ দৃশ্য জুৰিয়াৰ উচ্ছেদতো এনেদৰে দৃশ্য দেখিবলৈ পোৱা গৈছে জুৰিয়াৰ উচ্ছেদৰ নামত কি চলিছিল বুঢ়া চাপৰি জুৰিয়া সকলোতে একেই দৃশ্য দেখিবলৈ পোৱা গৈছে শীৰ্ষ বিষয়াৰ ধমকত হাতৰ পৰাই নাৰিকল পৰি ৰ'ল এজন আৰক্ষী জোৱানৰ দৃশ্য দেখুৱাই আছোঁ ভালদৰে চাওক এই দৃশ্য আপুনি চোৱাটো দৰকাৰ জুৰিয়াত উচ্ছেদৰ সময়ত কি ঘটিছিল বুঢ়া চাপৰিত উচ্ছেদৰ সময়ত কি ঘটিছে আপুনি এবাৰ চোৱাটো দৰকাৰ হাজাৰ হাজাৰ মানুহে এই ভিডিঅ' শ্বেয়াৰ কৰি নিজৰ নিজৰ ধৰণে কেপশ্যন লিখিছে আপুনিও আপোনাৰ মতামত দাঙি ধৰিব পাৰে এই ভিডিঅ'টো দেখাৰ পিছত আপুনিও আপোনাৰ মতামত আপুনি এই ভিডিঅ' শ্বেয়াৰ কৰি আপুনিও নিজৰ ধৰণে এটা কেপশ্যন লিখিব পাৰে Yeah.